ষ্টেফৰ্ডৰ যি কাণ্ডলত মৃত্যু হৈছিল, হোৱাৰ পিছত তেখেতৰ সেই মৃত্যুৰ সন্দৰ্ভত দুটা কেছ হাতীগাঁও থানাত ৰুজু হৈছিলে, পি এছ কেছ দুটা হৈছিলে। তাৰে এটা পি এছ কেছত এজন আমাৰ অধিবক্তাই এখন এফ আই আৰ দিছিলে, তাৰ ভিতৰত এটা কেছ ৰেজিষ্টাৰ হৈছিলে আৰু তাতে তেখেতে জি পি সিঙক দোষী হিচাপে এফ আই আৰখন দিয়া গৈছিলে জি পি সিঙৰ এগেইনষ্টত। আৰু সেই সন্দৰ্ভত হাতীগাঁও থানাই এখন ফাইনেল ৰিপৰ্ট এখন দাখিল কৰিছিলে মহামান্য চিজেম আদালতত, যে আমি জি পি সিঙৰ এগেইনষ্টত কোনো ধৰণৰ মেটেৰিয়েলছ আমি পোৱা নাই বুলি পেলাই। আৰু সেই যিটো ফাইনেল ৰিপৰ্ট তাৰ এগেইনষ্টত আমি এটা নাৰাজী পিটিশ্যন দিছিলোঁ ফাৰ্ডাৰ ইনভেষ্টিগেশ্যনৰ কাৰণে চেমৰ পিতৃ বিজয় ষ্টেফৰ্ডৰ সহযোগত। আৰু সেই ফাইনেল ৰিপৰ্ট, সেই আমি যিখন নাৰাজী পিটিশ্যন দিছিলোঁ তাৰ বেচিছত এটা কমপ্লেইন চি আৰ কেছ এটা ৰেজিষ্টাৰ হৈছিলে। আৰু চি আৰ কেছটোৰ নাম্বাৰ হৈছে 4339/2022। তাৰপিছত সেই কেছটোৰ লগতে চেম ষ্টেফৰ্ডৰ পিতৃৰ যিটো কেছ আছিলে, সেই কেছ নাম্বাৰটো আছিলে 948/2019 পি এছ কেছ। সেই পি এছ কেছটো আজিলৈকে কোনো ধৰণৰ ইনভেষ্টিগেশ্যন প্ৰক্ৰিয়া আজি তিনি বছৰ হৈ যোৱাৰ পিছতো সম্পন্ন হোৱা নাই। গতিকে সেই সন্দৰ্ভত আমি আৰু এখন পিটিশ্যন মহামান্য আদালতক দিছিলোঁ যাতে এটা ৰিজনেবল পিৰিয়ডৰ ভিতৰত সেই ইনভেষ্টিগেশ্যনটো কমপ্লিট কৰিব পৰা যায়। আৰু সেই আমাৰ পিটিশ্যনৰ বেচিছত মহামান্য আদালতে এটা ৰায় এটা দিছিলে যে আই অ' যিজন আছে ইনভেষ্টিগেটিং অফিচাৰক এটা ডাইৰেকশ্যন দিছিলে যাতে এই যিটো ইনভেষ্টিগেশ্যন এটা ৰিজনেবল পিৰিয়ডৰ ভিতৰত সম্পন্ন কৰে। তাৰ লগতে যিটো চি আৰ কেছ 4339/2022, সেইটোত ছেকশ্যন 357A অফ চি আৰ পি চিৰ আণ্ডাৰত কম্পেনচেশ্যন দিবৰ বাবে ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটিক এটা ৰিকমেণ্ড তেখেতে কৰিছিলে। আৰু গতিকে আমি যি দুটা অৰ্ডাৰ যোৱাকালি মহামান্য আদালতে প্ৰদান কৰিছিলে সেই দুটাতে আমি যথেষ্ট আমি সুখী, কাৰণ তেখেতে আৰ্থিকভাৱে যথেষ্ট দুৰ্বল হয়, গতিকে তেখেতে যদি আৰ্থিক কিছু সকাহ পায় তেতিয়াহ'লে নিশ্চয় তেখেতে এই কেছটো আগবঢ়াই যাবৰ কাৰণে তেখেতে সাহস পাব। তেখেতৰ মাতৃও অত্যন্ত শাৰীৰিকভাৱে অসুস্থ, গতিকে জি পি সিঙৰ সন্দৰ্ভত যোৱাকালিৰ পৰা আমাৰ সংবাদ মাধ্যমত এটা নিউজ সম্প্ৰচাৰ হৈ আছিলে যে জি পি সিঙক আদালতে দোষমুক্ত কৰা বুলি এটা নিউজ আচলতে ওলাইছিলে। কিন্তু জি পি সিঙক আদালতে দোষমুক্ত কৰা বুলি কোনো ধৰণৰ আদালতে অৰ্ডাৰ কৰা নাছিলে। আদালতে এইটো কথা কৈছিলে যে হাতীগাঁও থানাই যিটো ফাইনেল ৰিপৰ্ট দিছিলে তাতে জি পি সিঙৰ এগেইনষ্টত কোনো ধৰণৰ মেটেৰিয়েলছ পোৱা নাই বুলি পেলাইহে কৈছিলে। আৰু লগতে এই যিটো কেছ, এই কেছটোক আমাক সহযোগিতা কৰি আছিলে, আমাক সাহস দি আছিলে ৰিপুণ বৰা ডাঙৰীয়া আৰু তেখেতৰ সহযোগী বন্দীপ দত্ত ডাঙৰীয়া। আৰু লগতে আমি এই কেছটোত আমাৰ ছিনিয়ৰ যোনে আমাক নেতৃত্ব দিছিলে আমাৰ মাধুৰ্য চৌধুৰী ছাৰ আৰু তেখেতৰ এই সন্দৰ্ভত যিটো আমাৰ 4339 যিটো চি আৰ কেছ ৰেজিষ্টাৰ হৈছিল সেইটো এখন এফ আই আৰৰ বেচিছত হৈছিল, যিটো পুলিচে তদন্ত কৰি এফ আই আৰ দিছিল সেই বেচিছত হৈছিল। তাতেতো পুলিচে নিজে কৈছে যে যেতিয়া শ্লোগান কৰি আছিল কাৰ এগেইনষ্টত, মানে তেতিয়া আনৰলি মহ, মানে যোনখিনি মানুহ টায়াৰ বাগেৰা জ্বলাইছিল তেওঁলোকক ব্লেংক ফায়াৰ কৰিছিল পুলিচে ৰোধ কৰিবলৈ। অৰ্থাৎ পুলিচে ব্লেংক ফায়াৰ কৰাটো সত্য বুলি কৈছে আৰু দেন আফটাৰ কৈছে যে তেওঁ তাৰে পৰৱৰ্তী কালত ইঞ্জুৰি হোৱাৰ ফলত মৃত্যু হৈছে। এতিয়া কথাটো হ'ল ব্লেংক ফায়াৰৰ ফলতে এজন মানুহৰ মৃত্যু হৈছে আৰু পইণ্ট ব্লেংক ৰেঞ্জৰ পৰা মাৰা হৈছিল। আমি সেই বেচিছতে আমি প্ৰটেষ্ট পিটিশ্যনখন দিছিলোঁ আৰু নিশ্চয়কৈ তাৰে পৰৱৰ্তী কালত যিজন দোষী হৈ তেওঁ নিশ্চয়কৈ আমাৰ কোৰ্টৰ মজিয়াত আমি চেষ্টা কৰিম যাতে তেওঁক আমি আনিব পাৰোঁ। পষ্টমৰ্টেম ৰিপৰ্টটো কি ক'ব আচলতে সেইটো ভুল যিটো ওলাইছে? চাওক, পষ্টমৰ্টেম ৰিপৰ্ট সন্দৰ্ভত আমি সঠিক এতিয়ালৈ একো ক'ব পৰা অৱস্থা নাই, কাৰণ কি সেই পষ্টমৰ্টেম ৰিপৰ্টটো আপোনাৰ 948/2019 বেচিছত দিছে, যিটোৰ তদন্ত আজি পৰ্যন্ত চলি আছে। সেইটোৰ কোনো ৰিপৰ্ট দিয়া নাই, চাৰ্জশ্বিটো হোৱা নাই না কি ফাইনেল ৰিপৰ্ট হৈছে। তো পষ্টমৰ্টেম ৰিপৰ্ট আজিৰ ডেটত মই ক'ব নোৱাৰোঁ, আমি ক'ব নোৱাৰোঁ যে সেইটোত কি আছে বা সেইটো কি ধৰে। পৰৱৰ্তী কালত যদি ইয়াৰ ওপৰত যদি আমি কিবা কৰিব লগা আছে আইনৰ প্ৰক্ৰিয়াৰ মাজেৰে আমি নিশ্চয়কৈ কৰিম। তাৰমানে এতিয়াও জি পি সিং দোষমুক্ত নহয়? চাওক, তেওঁ এলিগেশ্যনটো এফ আই আৰত আনিছে যে তেওঁৰ নামটো সাঙুৰ খাইছে এফ আই আৰত, এজন অধিবক্তাই দিছিল। সেই বেচিছত কৰ্তে তেওঁক তেওঁৰ নামটো আছে এফ আই আৰত, কিন্তু আজি আমি ক'ব নোৱাৰোঁ যে তেওঁ দোষী হয়নে নহয়, সেইটো ন্যায়ালয়ে বিচাৰ কৰিব। আৰু তেওঁ যিহেতু এফ আই আৰত আছে, মই বিচাৰোঁ, মই ব্যক্তিগত ফালৰ পৰা তেওঁক বিচাৰোঁ যে তেওঁ যিহেতু এজন দক্ষ আৰক্ষী বিষয়া হিচাপে আমাৰ জনসাধাৰণে জানে, তেওঁ যদি অকণমান ইনিচিয়েটিভ লয় এই কেছটোত, যদিও তেওঁৰ নাম সাঙুৰ খাই আছে, নিশ্চয়কৈ কোনে মাৰিছে সেই বস্তুটো
ৰাইজৰ আগত আহিব আৰু ন্যায়ালয়ৰ কাঠঘৰীয়াৰ মাজত সেই মানুহজনক আমি আনিব পাৰিম।